বই কিনো দিছা এ বুঝিব নাই না বলা মই বিহাছ নি তোমা একো হবা নাই ইমান কষ্ট হৈছে ইয়াত মই ঘৰ থাকিলে ইমান দেৰি হৈয়ে থাকো ইয়াত ইমান কষ্ট হৈছে নহয় কেনেকৈ যে মই কৰিম গেন হয় তাত কৈ কাম নোৱাৰিম না মই এবাৰ চিন্তা তুমি আগতে কৰিব লাগিছিলে কেলে আমাৰ বাবা গাঁৱৰ বুলি তুমি জনা নাছিলা নেকি জানিছিলোঁ কিন্তু ইমান কষ্ট হ'ব বুলি কেতিয়াও ভবা নাছিলোঁ ইমান কষ্ট ইমান একা বেকা ৰাস্তা উহ ৰাম নোৱাৰি আৰু দেই বোলা বোলা ইয়াত একদম দেৰি কৰিব নাই কথা মহলা নাই বোলা বোলা একদম পথাৰত কাম কৰিবগৈ লাগে কি মই চাই থাকিবলৈ আহিছোঁ মই পাৱাৰত বহি পিনি চাই থাকিম আপোনালোকে কাটি থাকিব আৰু বেছি ৰদিলে মই কিন্তু থাকিব নোৱাৰো দেই একদম চানবান হ'ব গোটেইখন অ আমাৰ বাবাই আকৌ তোমাক সেই ফুলদানি সজাবলৈ আনিছিলে এই তুমি সাজি থাকিবা আৰু মই ঘৰত একো কাম কৰি পোৱা নাই সেইকাৰণে মই ইয়াত কাম কৰিব নোৱাৰোঁ মোৰ বহুত অসজা লাগিছে কিন্তু দেই চব আমাৰ ঘৰত কাম কৰা মানুহ আছে কাম কৰা মানুহে কৰে কাম নকৰিলে নহ'ব নহয় চব শিকি মেলি ল'ব লাগিব ইয়াত সেইবোৰ নচলিব ব'লা ব'লা সময় ৰৈ নাথাকে নহয় আই মেট্ৰিক পুতলা সাজি থাকিবলৈ লাগে খোৱাম ভালকৈ ভেবা লাগি চাই থাকিবা দেই নে এতিয়া যাবা সেই আৰু এইবোৰ ড্ৰেছ নহ'ব দেই একদম নহ'ব আৰু অৰ্ণি চুনিখন যে ল'ব লাগে বুলি নাজানা নহয় নতুন বোৱাৰী হে চবেই মোক এটা এষাৰ কথা শুনাব এইবাৰ কি মই অৰণিও ল'ব লাগিব মোৰ দ্বাৰা নহ'ব শুনিছা নেকি কৈছোঁ বাবাক চাৰ এটাকে মই দি পঠিয়াইছোঁ দেউতাহঁতে সেই তাতে দি পিন্ধি ল'বা নহ'লে গোটেই ধানা পাতবোৰ কাটি পিনে শেষ কৰিব সেই মোৰ সেই ড্ৰেছ পিন্ধি ল'ব লাগিব তাতে অ মা মই মই নোৱাৰো দেই গোটেই ধান পাতে গোটেই কাটি পিনি গোটেই গোটেইখন তেজ উলিয়াই দিব মই নোৱাৰো দেই এনেকুৱা হাৰ্ড কাম কৰিব কেনেকৈ কৰিব লাগে মই দেখাই দিম দিওঁ কেলৈ চিন্তা কৰিছানো হ'লেও মই নোৱাৰো কিন্তু দেই মই চাইহে থাকিম পাৰ পৰা মই একদম সঁচা কথা কৈছোঁ এ ব'ল আহে এটা কথা মহলা মাৰি একদম মানে গধূলি হ'বগৈ এতিয়া আমাৰ আকৌ ইয়াত কাম কৰা মজা বেলেগ একদম তুমি অকণমান সজা পাবা প্ৰথমতে একো নাভাবিছে একদম চব ঠিক হৈ যাব এনেকৈ মজা লাগে একদম পথাৰত ভাত মুঠি খায়ো বিৰাট ভাল লাগে নহয় গম পাইছা নে তুমি একদম ভাল লাগি যাব তোমাৰ চাবাচোন বাৰু অঁ সঁচাকৈ আকৌ দেই তুমি বিৰাট ভাল পাবা সঁচাকৈ একদম পথাৰত একদম খাব লাগে এনে মজা লাগে নহয় একদম সুদা ভাত খাই গুচি যায়ো পেটলে কি ইমান লেতেৰাখনত ভাত খায় এই শ্ৰাম নোৱাৰি দেই মই খোজেই কাঢ়িব পৰা নাছিলোঁ ইমান কষ্ট হৈছে আৰু যে মই ইয়াত ধান দাব নোৱাৰোঁ মই চাইহে থাকিম কিন্তু সঁচা কথা সেই নতুনতে সেই তেনেকুৱা হয়েই আৰু তুমি সেই টাউনীয়া নহয় জানো তুমি গাঁৱৰ সেই আদব কাইদবোৰ ভালকৈ নাজানা আৰু এই তাতে খেতি দিনতে আহি পেলাই একো নহয় দিয়া একদম দুদিনমানতে তোমাৰ সেই অভ্যাস হৈ যাব চাবাচোন বাৰু অৱশ্যে এইবাৰ বোকা অলপ আছে বাৰু ৰাইজৰ সেই কষ্ট অলপ হৈছে তথাপিও একো নাই সেই কষ্ট কৰিলেহে ভাল লাগে নহয় জানো এই ন খায়ো বিৰাট ভাল লাগে আকৌ দেই হ'ব হ'ব আপুনি সেই কথা লাগিছে মাৰিব নালাগে ধান ভাই সেই কান্ধত লৈ একদম বিষ নাই নেকি যাওঁ অনু যাওঁ যাওঁ কেলৈনো খং কৰিছা এই পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি যাওঁ দে বাৰী তুমি একদম কামত লাগি যাবা এই মানুহজন মানে আছে মাহঁতে যে কাজিয়া লাগে আৰু বোৱাৰী কি ভাবিছা এইজন এনেকুৱাই আৰু কি কৰিবা নাই নাই একো ভবা নাই আইও মা পৰিলোঁ আইও ককালো গ'ল অ' আয়া অহ পৰিলোঁ মা ধৰক অ' পৰিলোঁ পৰিলোঁ ইমানখন বোকাইছে ৰাম ৰাম যেনে থিয় হৈছো আৰু মানুহবোৰ হাঁহিব বুলি আহ মই ঘৰলে যাওঁগে হে নেকি অ মা এই কাম কৰা মানুহে কৰি আছে নহয় বলকচোন আইও মোৰ কঁকালটো বিষত থাকিব পৰা নাই নালাগে নালাগে কৰিব একো ব'লা ব'লা একদম চিলাই ঘৰলৈ ব'লা এইবোৰ ইয়াত কষ্ট কৰি মৰিব নালাগে মানুহ লগাইছো নহয় কেলৈ চিন্তা কৰিব লাগে ব'লা ব'লা বৰি ঘৰলৈ গৈ সেই কঁকালটো অকণমান গৰম পানীলৈ শিকি দিব লাগিব নহ'লে আকৌ একদম ঠাণ্ডা দিন বৰ বিষ হ'ব নহয় সেইকাৰণে কৈছোঁ এই মানে ব'লা ব'লা মই কৈছিলোঁ নহয় নোৱাৰোঁ বুলি আপোনালোকে সেই নামানে ব'লক হ'ব ব'লা ব'লা এই দেৰি কৰি থাকিব নালাগে আহা এই মজা মোৰ বুদ্ধিটোৱে কিন্তু কাম দিলে দেই এনেকেই মই বুদ্ধি কটাই কটাই থাকিব লাগিব আৰু